নমস্কার ছাত্র ছাত্রী ডক্টর বিকেশ এডুকেশন চেনল সকলকে আকর্ণ স্বাগত জানাইছো আজি এইট আলোচনা অসম জাতীয় বিদ্যালয় ক্লাস সেভেনের সমাজ বিজ্ঞানের পাঠ নং তের বিশ্ব শান্তি আর আন্তর্জাতিক সহযোগিতা ইয়ার আজ প্রশ্ন গোটাই আজ আলোচনা হল টেন ফেটে স্ক্রিপ নকল চাই থাক প্রথম এক নম্বর কৈছে যে কোন চনত প্রথম বিশ্বযুদ্ধ হয়েছিল ইয়ার উত্তর লিখল যে উনিশশো চৈধ চনত প্ৰথম বিশ্বযুদ্ধ হৈছিল তাৰপিছত দুই নম্বৰ প্ৰশ্নটো কৈছে অৰ্থাৎ খ নম্বৰটো যে জাতি সংঘ কেতিয়া স্থাপন কৰা হৈছিল এইটো লিখিব লাগিব ঊনৈছশ বিছ চনত তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো কৈছে যে অৰ্থাৎ ক নম্বৰটো যে ৰাষ্ট্ৰসংঘ দিৱস কোন তাৰিখে পালন কৰা হয় ইয়াৰটোতো লিখিব লাগিব যে চৈধ্য অক্টোবৰৰ দিনটো ৰাষ্ট্ৰসংঘ দিৱস হিচাপে পালন কৰা হয় এনেকৈ লিখিলে হৈ যাব তাৰপিছত খ নম্বৰ প্ৰশ্নটো কৈছে যে অৰ্থাৎ চাৰি নম্বৰটো যে ৰাষ্ট্ৰসংঘৰ কণ্ট অংগক সদস্য ৰাষ্ট্ৰসমূহৰ সংসদ বুলি কোৱা হয় ইয়াৰ ওপৰতো লিখিব লাগিব যে ৰাষ্ট্ৰসংঘৰ সকলো সদস্য ৰাষ্ট্ৰ সাধাৰণ সভাৰ সদস্য সেয়েহে সাধাৰণ সভাক সদস্য ৰাষ্ট্ৰসমূহৰ সংসদ আখ্যা দিব পাৰি এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যাৰ পিছতো পোন্ধৰ নম্বৰটো অৰ্থাৎ পাঁচ নম্বৰটো যে নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰকেইখন কি কি ইয়াৰ ওপৰতো লিখিব লাগিব যে ইংলেণ্ড আমেৰিকা ফ্ৰান্স ৰাছিয়া আৰু চীন নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য এনেই হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে যিয়াৰ পিছত দুই নম্বৰ প্ৰশ্নটো কৈছে যে ফৰ্ট কে ইয়াৰ উত্তৰটো লিখিব লাগিব যে এনেকৈ যিকোনো এখন স্থায়ী সদস্য ৰাষ্ট্ৰই যিকোনো সিদ্ধান্তক বাধা দিব পাৰে এনে সময়ত ইংৰাজীত ফৰ্ট বুলি কোৱা হয় এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যে তৃতীয় ছয় নম্বৰটো যে আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ ন্যায়াধীশসকলৰ কাৰ্যকাল কিমান বছৰ ইয়াৰ লিখিব লাগিব যে ন বছৰ তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছত আঠ নম্বৰটো যে আন্তঃৰাষ্ট্ৰীয় শিক্ষা বিজ্ঞান আৰু সাংস্কৃতিক সংস্থা কেতিয়া স্থাপন হৈছিল ইয়াৰ উত্তৰটো লিখিব লাগিব যে ঊনৈছশ পঁয়চল্লিছ চনত তাৰপিছত প্ৰশ্নটো কৈছে যে পিছৰ ন নম্বৰটো অৰ্থাৎ ছ নম্বৰটো যে আন্তঃৰাষ্ট্ৰীয় শিশু জৰুৰী পুঁজিৰ প্ৰধান কাৰ্যালয় ক'ত ইয়াত উত্তৰটো লিখিব লাগিব যে নিউ ইয়াক তাৰপিছত প্ৰশ্নটো কৈছে যে বিশ বিশ্ব স্বাস্থ্য দিৱস কোন তাৰিখে পালন কৰা হয় ইয়াৰ লিখিব লাগিব যে সাত এপ্ৰিল তাৰিখে তাৰপিছত এঘাৰ নম্বৰ প্ৰশ্নটো কৈছে অৰ্থাৎ নম্বৰটো যে চাৰ্কৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াৰ উত্তৰটো লিখিব লাগিব যে কাঠমাণ্ডু তাৰপিছত দুই নম্বৰখিনি কৈছে যে খালী ঠাই পুৰখৰা ইয়াৰে প্ৰথমটো দি আছে যে ৰাষ্ট্ৰসংঘৰ বৰ্তমান সদস্য ৰাষ্ট্ৰৰ সংখ্যা তাৰপিছত ছ নম্বৰটো কৈছে যে ৰাষ্ট্ৰসংঘৰ দেশ এটা প্ৰধান অংক আছে তাৰপিছত ক'ৰ নম্বৰটো কৈছে এটা সাধাৰণ সভাত প্ৰত্যেক সদস্য ৰাষ্ট্ৰৰ ভোটৰ পৰিমাণ তাৰপিছত ক নম্বৰটো কৈছে যে ইয়াৰ পিছত মোৰ দেশখন সদস্য ৰাষ্ট্ৰৰে নিৰাপত্তা পৰিষদ গঠিত তাৰপিছত ওম নম্বৰটো কৈছে যে নিৰাপত্তা পৰিষদক ৰাষ্ট্ৰসংঘৰ দেশ সমিতি বুলি কোৱা হয় পঞ্চ নম্বৰ প্ৰশ্নটো কৈছে যে আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ মুখ্য কাৰ্যালয় দেশ চহৰত অৱস্থিত আৰু বাকী প্ৰশ্নকেইটা চাই ল'ব মই ডাইৰেক্ট উত্তৰখিনি লিখি দিছোঁ যে ক নম্বৰটো লিখি কৈছে যে আমাৰ ৰাষ্ট্ৰসংঘৰ বৰ্তমান সদস্য ৰাষ্ট্ৰৰ সংখ্যা ইয়াত লিখিব লাগিব যে ঠাইখিনিত এশ বিৰান্নব্বৈ তাৰপিছত খ নম্বৰটো দি আছিলে আমাৰ ৰাষ্ট্ৰ সংঘৰ ইয়াত লিখিম আমি খালী ঠাইখিনিত ছটা প্ৰধান অংক আছে তাৰপিছত গ ন নম্বৰ টু সাধাৰণ সভাত প্ৰত্যেক সদস্য ৰাষ্ট্ৰৰ ভোটৰ পৰিমাণ ইয়াত লিখিম আমি খালী ঠাইখিনিত সমান তাৰপিছত খ নম্বৰটো কৈছে যে মুঠ ইয়াত আমি খাইখিনি লিখিম যে পোন্ধৰখন সদস্য ৰাষ্ট্ৰৰ দৰে নিৰাপত্তা পৰিষদ গঠিত তাৰপিছত ওম নম্বৰটো নিৰাপত্তা পৰিষদক ৰাষ্ট্ৰ সংঘৰ ইয়াত আমি খাই দেখিনি লিখিম যে কাৰ্যনিৰ্বাহক কমিটি বুলি কোৱা হয় তাৰপিছত প্ৰথম ছ নম্বৰটো কৈছে যে আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ মুখ্য কাৰ্যালয় ইয়াত ঠাইত এইখিনি লিখিম যে দি হেক চহৰত অৱস্থিত এনেকৈ লিখিম তাৰপিছত প্ৰশ্নখিনি কৈছে যে দ্বিতীয় ছয় নম্বৰটো ইয়াত ঠাইত এইখিনি লিখিম যে সচিবালয় ৰাষ্ট্ৰসংঘৰ প্ৰধান প্ৰশাসনীয় কেন্দ্ৰ তাৰপিছত বৰ্গীয় ছয় নম্বৰটো কৈছে যে বিশ্ব স্বাস্থ্য সংস্থাৰ প্ৰধান কাৰ্যালয় ইয়াত ঠাইত এইখিনি লিখিম যে জেনেজাত চহৰত অৱস্থিত তাৰপিছত ছ নম্বৰটো কৈছে যে ইয়াৰ পিছত সাধাৰণ সভাৰ অধিৱেশন বছৰত ইয়াত মি খাই দেখি লিখিম যে এক বাৰ অনুষ্ঠিত হয় তাৰপিছত নিয় নম্বৰটো কৈছে যে ছাৰ্ক ইয়াত আমি খাই দেখি লিখিম যে ঊনৈছশ পঁয়চল্লিছ চনত স্থাপিত হৈছিল এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে ইয়াৰ পিছত তিনি নম্বৰখিনি কৈছে যে যথাযথ উত্তৰ লিখা ইয়াৰে প্ৰথম ক নম্বৰটো প্ৰশ্নটো আমাৰ দি আছে যে ৰাষ্ট্ৰ সংঘৰ কেনেকৈ সৃষ্টি হৈছিল ইয়াৰ উত্তৰটো লিখিব লাগিব যে এনেকৈ যে পৃথিৱীক অতি ক্ষতি আৰু ধ্বংসৰ পৰা ৰক্ষা কৰিবলৈ জাতিসংঘৰ লক্ষ্য উদ্দেশ্যৰে আধাৰত এটা নতুন সংস্থা গঠনৰ চেষ্টা চলিলে এই চেষ্টাৰ ফলত সৃষ্টি হ'ল ৰাষ্ট্ৰসংঘ এনেদৰেই ৰাষ্ট্ৰসংঘৰ সৃষ্টি হৈছিল এনেকৈ বাইক লিখিলে হৈ যাব তাৰপিছত খ নম্বৰটো কৈছে যে ইয়াৰ পিছত প্ৰশ্নটো সাধাৰণ সভা কিয় সদস্য ৰাষ্ট্ৰসমূহৰ সং সংসদ বুলি কোৱা হয় ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে ৰাষ্ট্ৰসংঘৰ সকলো সদস্য ৰাষ্ট্ৰ সাধাৰণ সভাৰ সদস্য সেয়েহে সাধাৰণ সভাক সদস্য ৰাষ্ট্ৰসমূহৰ সংসদ বুলি কোৱা হয় এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত গণমত প্ৰশ্নটো কৈছে যাৰ পিছত ন্যাসৰক্ষী পৰিষদ দুটা কাৰ্য লিখা ইয়াৰ ঋতুটো লিখিব লাগিব এনেকৈ যে ন্যাসৰক্ষীৰ পৰিষদত দুটা কাৰ্য হ'ল এইকেই নম্বৰত লিখিব লাগিব যে ন্যাসৰক্ষী পৰিষদে তাৰ অধীনৰ অঞ্চলবোৰক ৰাজনৈতিক সামাজিক অৰ্থনৈতিক শিক্ষা আদি বিষয়ৰ উন্নতিৰ বাবে চেষ্টা চলায় তাৰপিছত দুই নম্বৰত লিখিব লাগিব যে ন্যাস অঞ্চলত বসবাস কৰা পিছপৰা জাতিসমূহৰ উন্নয়নৰ ক্ষেত্ৰত ন্যাসৰক্ষী পৰিষদে গুৰুত্বপূৰ্ণ ব্যৱস্থা গ্ৰহণ কৰি আহিছে এনেকৈ বা এক লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছৰ ঘ নম্বৰটো যে আন্তঃৰাষ্ট্ৰীয় বুজাপৰা বা নিৰ্ভৰশীলতা কাক ক'লে ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে নিজ অভাৱ পূৰাবলৈ এখন দেশে আন এখন দেশৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয় ইয়াকে সহজ অৰ্থাৎ আন্তঃৰাষ্ট্ৰীয় বুজাপৰা বা নিৰ্ভৰশীলতা বোলে এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত ওম নম্বৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছৰ চাৰ্কৰ বিষয়ে চমুকৈ লিখা ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে ভাৰতকে ধৰি এছিয়াৰ দাপ্পনত দক্ষিণত অৱস্থিত চুবুৰীয়া ৰাষ্ট্ৰকেইখনে আঞ্চলিক সংগঠন দক্ষিণ এছিয়া মাণ্ডলিক সহযোগিতা বা চাৰ্ক বুলি জনা যায় ইয়াৰ মুখ্য কাৰ্যালয় কাঠমাণ্ডুত এই সংগঠনটো ঊনৈছশ পঁচাশী চনত স্থাপিত হৈছিল চাৰ্কৰ সদস্য ৰাষ্ট্ৰবোৰ হ'ল ভাৰত পাকিস্তান বাংলাদেশ নেপাল ভূটান শ্ৰীলংকা মালদ্বীপ সদস্যভুক্ত ৰাষ্ট্ৰসমূহৰ সৰ্বত্ব প্ৰকাৰৰ মংগল সাধনেই সংগঠনটোৰ মূল লক্ষ্য এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছৰ প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছত চাৰি নম্বৰখিনি ৰাষ্ট্ৰসংঘৰ উদ্দেশ্যসমূহ লিখা ইয়াৰ উত্তৰটো লিখিব লাগিব যে আন্তঃৰাষ্ট্ৰীয় শান্তি আৰু নিৰাপত্তা বজাই ৰখা তাৰপিছত স নম্বৰ লিখিব লাগিব যে সমান অধিকাৰ আৰু আত্মনিয়ন্ত্ৰণৰ ভিত্তিত প্ৰত্যেক দেশৰ লগত বন্ধুত্বপূৰ্ণ সম্পৰ্ক প্ৰতিষ্ঠা কৰা এই দুটা লিখি দিলে হৈ যাব উদ্দেশ্যত দুটা লিখি দিলে হৈ যাব তাৰপিছত আজিলৈ মানে আৰু ইয়াৰ পিছৰখিনি আৰু এটা ভিডিঅ' বনাই দিম ভিডিঅ' লিংক ডিছক্ৰিপশ্যনত দিয়া থাকিব তাতে আপোনালোকে গৈ চাব পাৰিব আৰু লগতে কমেণ্ট বক্সতো লিংকটো দি দিম আজিলৈ মানে আৰু ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সিহঁতৰ অলপ হ'লে এইটো ভিডিঅ'ৰ দ্বাৰা সহায় হয় ধন্যবাদ